ভাৰতত নিৰ্মাণ কৰা হ'ব পৃথিৱীৰ উচ্চতম ৰেলৱে দলং। পৃথিৱীৰ আটাইতকৈ ওখ শিংটোৰ নাম কি? ভাৰতৰ আটাইতকৈ দীঘল দলংখন কোনখন? এইবোৰ হৈছে একো একোটা অভিলেখ। এই অভিলেখসমূহ দুই প্ৰকাৰৰ, প্ৰাকৃতিক আৰু মানৱসৃষ্ট। প্ৰাকৃতিক অভিলেখসমূহ একে অৱস্থাতে থাকে, কিন্তু মানৱসৃষ্ট অভিলেখসমূহৰ সাল সলনি হৈ থাকে। এনে এক মানৱসৃষ্ট অভিলেখৰ অতি সোনকালেই সলনি হ'বলৈ গৈ আছে। পৃথিৱীৰ আটাইতকৈ ওখ ৰেলৱে দলংখনৰ নাম জানেনে? যদি জানে তেন্তে অতি সোনকালে আপুনি সেই নাম পাহৰিব লাগিব, কিয়নো অতি সোনকালে সেই অভিলেখ ভংগ কৰিব এখন নতুন ৰেলৱে দলঙে। হয়, ঠিকেই শুনিছে আপুনি। ভাৰতৰ জম্মু কাশ্মীৰত ইতিমধ্যেই আৰম্ভ হৈছে এখন ৰেলৱে প্ৰকল্প। এই প্ৰকল্পৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশটো হৈছে চেনাব দলং, কাৰণ এইখন দলঙেই হ'বলৈ গৈ আছে পৃথিৱীৰ আটাইতকৈ ওখ ৰেলৱে দলং। এইখন দলং কৌৰী নামৰ ঠাইত থকা চেনাব নামৰ নদীৰ ওপৰত নিৰ্মাণ কৰা হ'ব। তেন্তে আহকচোন জানি লওঁ এই দলংখনৰ বিশেষত্ব বিষয়ে। এই দলংখন হ'ব পৃথিৱীৰ ভিতৰতে আটাইতকৈ ওখ ৰেলৱে দলং। এই দলংখন নদী পৃষ্ঠৰ পৰা 659 মিটাৰ উচ্চতাত থাকিব। এই দলংখনৰ দৈৰ্ঘ্য হ'ব 1315 মিটাৰ। ভাৰতৰ জম্মু কাশ্মীৰত নিৰ্মাণ হ'বলগীয়া এই দলংখনে ভাৰতৰ নাম বিশ্ব দৰবাৰত আকৌ উজ্বলাই তুলিব। কিন্তু এই অভিলেখ কিমান দিনলৈ বৰ্তি থাকিব সেয়া হ'ব লক্ষণীয়। নিউজ টেক্স টাইমছ, গুৱাহাটী।